নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ এছএছজি মহিলাসকলে কৰিব পৰা অন্য এটা গুৰুত্বপূৰ্ণ চাকৰি সন্দৰ্ভত, যিটো হ'ল বিত্তসখী। এতিয়া বিত্তসখী কি আৰু বিত্তসখীসকলৰ দায়িত্ব কি, লগতে বিত্তসখীসকলক কেনেকৈ নিযুক্তি দিয়া হয়, বিত্তসখীসকলৰ পাৰিতোষিক কি হয়, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। বিত্ত বুলি ক'লে আমি সকলোৱে বুজি পাওঁ যে বিত্ত টকা পইচাৰ লগত জড়িত, মানে টকা পইচাৰ হিচাপ নিকাচ যিটো বিষয়, সেই বিষয়টোকে বিত্ত বুলি কোৱা হয়। এতিয়া বিত্ত সম্পৰ্কীয় চিন্তা চেতনাখিনি যি কৰিব তেওঁৱেই হ'ল বিত্তসখী। অৰ্থাৎ আত্মসহায়ক গোটৰ মহিলাসকলৰ ফাইনেন্সিয়েল লিটাৰেচিৰ বাবে, মানে বিত্তীয় সাক্ষৰতা বৃদ্ধি কৰিবৰ বাবে যিগৰাকী সখীয়ে কাম কৰে সেই সখীগৰাকীকে বিত্তীয় সখী বুলি কোৱা হয়। বিত্তসখীক আমি FL-CRP বুলি ক'ব পাৰোঁ, মানে ফাইনেন্সিয়েল লিটাৰেচি কমিউনিটি ৰিচোৰ্চ পাৰ্চন। বিত্ত বিষয়ক কাৰ্যসমূহ কি কি প্ৰথমতে আপোনালোকে জানি লওক। বিত্ত বিষয়ক প্ৰথম কাৰ্যটোৱেই হৈছে যে উপাৰ্জন, মানে আৰ্ণ। অৰ্থাৎ এটা এছএছজিয়ে কেনেকৈ আৰ্ণ কৰিব, মানে কেনেকৈ উপাৰ্জন কৰিব, সেই ক্ষেত্ৰত বিত্তসখীগৰাকীয়ে এছএছজিটোক পৰামৰ্শ দিব পাৰে। দ্বিতীয়তে আহিলে স্পেণ্ড, যিসমূহ উপাৰ্জন কৰিলে সেই উপাৰ্জিত আয়খিনি কেনেকৈ তেওঁলোকে খৰচ কৰিব, মানে ব্যয় কেনেকৈ কৰিব, আয় কেনেকৈ কৰিব, ব্যয় কেনেকৈ কৰিব। দ্বিতীয়তে আহিলে ছেভ, উপাৰ্জিত যিখিনি আয় সেই আয়খিনি উপাৰ্জন কৰি উপভোগ কৰাৰ পাছত কিমানখিনি সঞ্চয় কৰিব, ক'ত সঞ্চয় কৰিব, কেনেকৈ সঞ্চয় কৰিব, কিমান পৰিমাণৰ সঞ্চয় কৰিব। দ্বিতীয়তে আহিলে ইণ্টাৰেষ্ট, ক'ত কিমান টকা সঞ্চয় কৰিলে কিমান সুদ আহৰণ কৰিব পাৰিব। তাৰপিছত আহিলে বড়ো, মানে ঋণ, যিহেতু প্ৰতিটো এছএছজিয়ে ঋণ গ্ৰহণ কৰে, কোনটো এছএছজিয়ে কিমান পৰিমাণৰ ঋণ গ্ৰহণ কৰিলে এছএছজিটোৰ যিটো ফাইনেন্সিয়েল কণ্ডিশ্যন, মানে বিত্তীয় যিটো অৱস্থা, সেই বিত্তীয় অৱস্থাটো উন্নতি ঘটাব পৰা হ'ব, বা এছএছজি এটাই ভিঅ'ৰ পৰা লোন ল'ব নে CLFৰ পৰা লোন ল'ব নে এছএছজিটোৱে বেংকৰ পৰা লোন ল'ব, সেই সকলো বিষয় সামৰিব লাগিব বিত্ত বিষয়ত। তাৰপিছত আহিলে প্ৰটেক্ট, মানে নিয়ন্ত্ৰণ। এছএছজিবোৰে তেওঁলোকৰ যি উপাৰ্জন সেই উপাৰ্জন নিয়ন্ত্ৰিত হৈ কেনেকৈ তেওঁলোকে সঞ্চয় কৰিব, মানে ইঞ্চুৰেঞ্চ ক'ত কৰিব, কিমান টকা তেওঁলোকে সঞ্চয় কৰিব, কিমান টকা তেওঁলোকে খৰচ কৰিব ইত্যাদি গোটেই বিষয়বিলাকক আমি একেলগে নিয়ন্ত্ৰণৰ লগত থ'ব পাৰোঁ। মানে টকা পইচা কেনেকৈ নিয়ন্ত্ৰণ কৰিব, সেই ক্ষেত্ৰতো মহিলাসকলক সজাগ কৰি তোলাটো হ'ল বিত্তসখীগৰাকীৰ কাম। বিত্তসখীগৰাকীয়ে এছএছজি এটা গঠন হোৱাৰ পাছত এছএছজিটোৱে কেনেকৈ আয় কৰিব, কেনেকৈ সঞ্চয় কৰিব, কেনেকৈ তেওঁলোকে খৰচ কৰিব, কিমান ক'ত কি পৰিমাণে সুদ লাভ কৰিব আৰু কেনেকৈ তেওঁলোকৰ সেই সঞ্চয় তেওঁলোকে নিয়ন্ত্ৰণ কৰি ৰাখিব, আৰু তেওঁলোকে লোন কেনেকৈ গ্ৰহণ কৰিব, লোনৰ বাবে তেওঁলোকে কেনেকৈ প্ৰস্তুতি চলাব, মাইক্ৰ' ক্ৰেডিট প্লেন তেওঁলোকে কেনেকৈ বনাব, এই গোটেই বিষয়খিনি সামৰি বিত্তসখীগৰাকীয়ে কাম কৰিব লাগে। গতিকে বিত্তসখীগৰাকীয়ে এটা এছএছজিক বিশেষভাৱে বিত্তীয় ক্ষেত্ৰত স্বাক্ষৰ কৰি তোলাটো হ'ল বিত্তসখীগৰাকীৰ মূল কাম। ফাইনেন্সিয়েল লিটাৰেচি বৃদ্ধি কৰাৰ ক্ষেত্ৰত বিত্তসখীগৰাকীয়ে বিশেষ গুৰুত্ব আৰোপ কৰিব লাগে। যিহেতু আমি সকলোৱে জানো যে আমাৰ বহুতো মহিলা আছে যিসকল মহিলাই উপাৰ্জন কেনেকৈ কৰিব বা কেনেকৈ সেই উপাৰ্জিত আয়খিনি ব্যয় কৰিব, ক'ত ব্যয় কৰিব, বা তেওঁলোকে ক'ৰ পৰা লোন লৈ কি কাম কৰিব, কেনেকৈ খৰচ কৰিব, তেওঁলোকে বিনিয়োগ ক'ত কৰিব, বা তেওঁলোকে ক'ত বীমা কৰিব, এই গোটেই কথাখিনিৰ ওপৰত দৃষ্টি ৰাখি মহিলাসকলক সেই ক্ষেত্ৰত সজাগ কৰি তুলিব লাগিব বিত্তসখীগৰাকীয়ে। এইখিনিৰ উপৰিও বিত্তসখীগৰাকীয়ে চৰকাৰৰ যিবিলাক বিত্তীয় বিষয়ক আঁচনি আছে বিত্ত সম্পৰ্কীয়, যেনে আমি ধৰি ল'লোঁ প্ৰধানমন্ত্ৰী জন ধন যোজনা, প্ৰধানমন্ত্ৰী জীৱন জ্যোতি যোজনা, তাৰপিছত অটল পেঞ্চন স্কীম, প্ৰধানমন্ত্ৰী জন সুৰক্ষা যোজনা, ঠিক তেনেকৈ বিভিন্ন পেঞ্চন যোজনা, এই গোটেই যোজনাবিলাকৰ সম্পৰ্কত যিহেতু বিত্তসখীগৰাকীৰ জ্ঞান থাকিব লাগিব। এই আঁচনিসমূহত এছএছজি মহিলাসকলে সঞ্চয় কৰিলে বা বীমা কৰিলে তেওঁলোকৰ কি লাভ হ'ব বা কি লোকচান হ'ব আদি সকলো বিষয় সামৰি বিত্তসখীগৰাকীয়ে শিক্ষিত কৰি তুলিব লাগিব এছএছজি মহিলাসকলক। গতিকে বিত্তসখী এগৰাকী দায়িত্ব আৰু কৰ্তব্য যথেষ্ট গুৰুত্বপূৰ্ণ হয়, যিহেতু দেশ এখন পৰিচালনা কৰিবৰ বাবে যেনেকৈ আমাক বিত্তমন্ত্ৰীৰ প্ৰয়োজন হয়, তেনেকৈ এছএছজিবোৰ আগবঢ়াই নিবৰ কাৰণেও বিত্তসখীৰ প্ৰয়োজনীয়তা অতি গুৰুত্বপূৰ্ণ। যিহেতু এছএছজিক বিত্তীয়ভাৱে সহায় কৰা কেইবাগৰাকীও সখী আছে। বহুতৰ মনত এনেকৈ প্ৰশ্নও হ'ব পাৰে যে বেংক সখী আছে, BCA সখী আছে, অৰ্থাৎ বিজনেছ কৰেছপণ্ডেণ্ট এজেণ্ট আছে,
তাৰ উপৰিও আমি দেখিছোঁ ডিজি পে সখী আছে। এই সখীসকলেও বিত্ত বিষয়ক কাম কৰে, কিন্তু আপোনালোকে ভালকৈ লক্ষ্য কৰিলে দেখিব যে এই বীমা সখীও আছে। গতিকে এই গোটেই সখীসকল থকাৰ পাছতো বিত্ত সখীৰ প্ৰয়োজনীয়তা আছেনে নাই, বা সেই সখীসকলকে বিত্ত সখী বুলি ক'ব পাৰি নেকি? তেনেকুৱা কিন্তু নহয়। বিত্ত সখী বুলি বেলেগে এগৰাকী সখী আছে, যিগৰাকী সখীয়ে এই গোটেই বিষয়বিলাকৰ ওপৰত, মানে বিত্ত বিষয়ক, মানে টকা পইচা আহৰণ কেনেকৈ কৰিব, কেনেকৈ খৰচ কৰিব, এটচেট্ৰা যিখিনি বিষয় মই ইতিমধ্যে আলোচনা কৰিছোঁ, সেই গোটেই বিষয়ৰ ওপৰত তেওঁ কি কৰে, সজাগতাৰ সৃষ্টি কৰে। মানে প্ৰতিটো অঞ্চলত গৈ তেওঁ আচলতে চেমিনাৰ পাতিব লাগে, মানে সজাগতামূলক সভা পাতিব লাগে। সেই সভাত তেওঁ বিজ্ঞানসন্মতভাৱে মহিলাসকলক বিত্ত বিষয়ক জ্ঞান প্ৰদান কৰিব লাগে। কেনেকুৱা ধৰণৰ মহিলা আচলতে বিত্ত সখী পদৰ বাবে উপযোগী? বিত্ত সখী বিষয়টোৱে যিহেতু ৰাষ্ট্ৰীয় গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানৰ লগত জড়িত, গতিকে ৰাষ্ট্ৰীয় গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানৰ জৰিয়তে যিসকলে ইতিমধ্যে ASRLM গঠন কৰিছে, সেই ASRLMৰ যিসকল সদস্য আছে, সেই সদস্যসকলেই বিত্ত সখী হ'ব পাৰে। মানে বিত্ত সখীৰ এই চাকৰিটো তেওঁলোকে কৰিব পাৰে। প্ৰথম কথা, তেওঁ ASRLM সদস্য হ'ব লাগিব। দ্বিতীয়তে, তেওঁ কোৱালিফিকেশ্যন মিনিমাম 10+ হ'বই লাগিব। কিন্তু বিত্ত সখীৰ বাবে আচলতে 12+ দিব পাৰে, কিন্তু 10+এও ইতিমধ্যে আবেদন কৰিছে অন্যান্য ৰাজ্যবিলাকত। আৰু তাৰ লগতে বিত্ত সখীৰ যিবিলাক বিত্ত বিষয়ক জ্ঞান, ইতিমধ্যে মই যিখিনি আলোচনা কৰিছোঁ, তেনেধৰণৰ জ্ঞান তেওঁ থাকিব লাগিব। তাৰ উপৰিও তেওঁ ডিজিটেল মাধ্যমৰ লগত জড়িত হ'ব লাগিব, অৰ্থাৎ তেওঁ স্মাৰ্টফোন চলাব পৰা হ'বই লাগিব। ইয়াৰ উপৰিও তেওঁ ভাষা জ্ঞান থাকিব লাগিব, অৰ্থাৎ অন্যান্য সখীসকলৰ যিখিনি জ্ঞানৰ প্ৰয়োজন বা যোগ্যতাৰ প্ৰয়োজন, সেই একে যোগ্যতাই আচলতে বিত্ত সখীগৰাকীকো লাগে। বিত্ত সখীৰ বাবে বিশেষকৈ 18 বছৰৰ পৰা 45 বছৰৰ ভিতৰত হ'ব লাগিব। গতিকে যিসকল মহিলা ইতিমধ্যে ASRLMৰ লগত জড়িত হৈ আছে, যিসকলে ইতিমধ্যে ASRLM হৈ এনেকৈ দায়িত্বপূৰ্ণ কাম কৰাৰ কথাও মনতে ভাবি আছে, তেওঁলোকে বিত্ত সখী হ'বৰ বাবে প্ৰস্তুতি চলাব পাৰে। বিত্ত সখীসকলক কোনে নিযুক্তি দিব? যিহেতু বিত্ত সখী এই পদটোৱে হৈছে ASRLMৰ আণ্ডাৰত, গতিকে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানৰ অধীনতে পদটোৰ নিযুক্তি হয়। পাৰিতোষিকৰ ক্ষেত্ৰত আপোনালোকে জানেই যে ইয়াত কাম অনুসৰি পাৰিতোষিক দিয়া হয়। এতিয়া বিত্ত সখীসকলেও তেওঁলোকৰ কাম কিমান কৰিছে, মানে তেওঁলোকে বিশেষকৈ এনেকৈ সজাগতামূলক সভা কিমান পাতিছে, কেইটা ASRLMক তেওঁলোকে ইতিমধ্যে প্ৰশিক্ষণ দিছে ফাইনেন্সিয়েল লিটাৰেচিৰ ওপৰত, এই গোটেই বিষয়খিনি সামৰি তেওঁলোকৰ কামৰ ওপৰত ভিত্তি কৰি তেওঁলোকক পাৰিতোষিক দিয়া হয়। ভাৰতৰ বিভিন্ন ৰাজ্যত ইতিমধ্যে বিত্ত সখী পদৰ বাবে আবেদন পত্ৰ গ্ৰহণ কৰি থকা হৈছে। বহুতো ৰাজ্যত বিত্ত সখীসকলক নিযুক্তিও দিয়া হৈছে। আমাৰ অসমতো ইতিমধ্যে ফাইনেন্সিয়েল লিটাৰেচিৰ ক্ষেত্ৰত বহুতো কাম হৈ আছে। এতিয়া আপোনালোক কোনোবাই বিত্ত সখী হিচাপে বা FL-CRP হিচাপে কাম কৰি আছে নেকি? যদি আছে কমেণ্ট কৰি জনালে নিশ্চয় ভাল লাগিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে বিত্ত সখী সম্পৰ্কীয় এই তথ্যখিনি আগবঢ়াইছোঁ। যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।